হেল্ল' ষ্টুডেণ্টছ, কি খবৰ তোমালোকৰ? আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম দ্য লাষ্ট লেচন পাৰ্ট 2 দুটা এছে টাইপ কুৱেশ্যন আনচাৰ। চ' নাও লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। So now see the first question. Give a detailed account of the scene in the classroom on the day of the last lesson. So last লেচনৰ দিনা ক্লাছৰুমৰ যিটো চিন আছে সেইটোৰ ওপৰত ইয়াতে ডিটেইল ডেছক্ৰিপশ্যন দিব দিছে। অৰ ডেছক্ৰাইব এম হামেলছ লাষ্ট ডে এট স্কুল। এম হামেলৰ সেই স্কুলখনত একেবাৰে শেষৰ দিনটো বৰ্ণনা কৰিব দিছে। নাও চি আনচাৰ। Though the day of the last lesson was a melancholic one for all the students, teachers, and the people of Alsik, M. Hamel took all the lessons for the last time in a remarkable patience. যদিও সিদিনা কি আছিল একেবাৰে এটা দুখৰ দিন আছিল, কাৰণ সিদিনাই কি আছিল ফ্ৰেঞ্চ ভাষাৰ একেবাৰে শেষৰটো ক্লাছ আছিলে, শেষৰটো দিন আছিলে। আৰু ফ্ৰম দ্য নেক্সট ডে কি হ'ব, দে হেভ টু লাৰ্ণ জাৰ্মান লেংগুৱেজ। আৰু সিদিনাই কি কৰিছিল এম হামেল অৰ্থাৎ মিষ্টাৰ হামেল অৰ্থাৎ সিহঁতৰ শিক্ষকজনে গোটেইকেইটা ক্লাছে বহুত ধৈৰ্যৰে সৈতে বহুত ভালকৈ কৰিছিলে। এট ফাৰ্ষ্ট হি টল্ড এবাউট দ্য ডিছমেল অৰ্ডাৰ ফ্ৰম বাৰ্লিন। প্ৰথমতে এম হামেলে বাৰ্লিনৰ পৰা যিটো অৰ্ডাৰ আহিছিলে সেই অৰ্ডাৰটোৰ কথা কৈছিলে। According to which German was going to be imposed on the French-speaking people of people শব্দটো ৰৈ গৈছে French-speaking people of Alsace and Lorraine. So according to which যিটোৰ মতে মানে সেই অৰ্ডাৰটোৰ মতে যিটো বাৰ্লিনৰ পৰা আহিছিল সেই অৰ্ডাৰটোৰ মতে কি আছিল নেক্সট দিনাৰ পৰা আলছেক আৰু লৰেনত কি কৰিব জাৰ্মান ইম্প'জ কৰিব। চ' সিহঁতে নেক্সট ডেৰ পৰা আৰু ফ্ৰেঞ্চ ভাষা শিকিব নোৱাৰে, সিহঁতে কি শিকিব লাগিব জাৰ্মান। হি অলছ' টল্ড that he would leave the school for good from the next day. আৰু তেওঁ কৈছিলে যে নেক্সট দিনাৰ পৰা সি চিৰদিনৰ কাৰণে যেন এই স্কুলখন এৰি গুচি যাব। A new German teacher would join নহয় দেই, এইটো জইন হ'ব লাগে, ইটো ইয়াত নালাগে। Join the school to teach the German from the same day. আৰু নতুন জাৰ্মান শিক্ষকে কি কৰিব নেক্সট দিনাৰ পৰা জাৰ্মান ক্লাছ আৰম্ভ কৰিব। These words গ্ৰেটলি আপছেট ফ্ৰেঞ্চ। আৰু এই শব্দকেইটা যিখিনি এম হামেলে কৈছিল তেওঁৰ কথাখিনি শুনি যেন ফ্ৰেঞ্চে কি হৈছিলে আপছেট হৈছিলে। হি ৱাজ ফুল অফ ৰিমৰ্চ ফৰ হিজ পাষ্ট নেগলেক্ট টুৱাৰ্ডছ হিজ ষ্টাডি। আৰু মানে ফ্ৰেঞ্চৰ কি হৈছিলে তেওঁ যে মানে আগতে পঢ়াক লৈ নেগলেক্ট কৰিছিল সেইটো লৈ সিদিনা একেবাৰে ৰিগ্ৰেট হৈছিলে, একেবাৰে অনুতপ্ত হৈছিলে সি। অনলি দেন হি কুড চিটুৱেশ্যন প্ৰিভেইলিং ইন দ্য চিটিং ইন দ্য ক্লাছৰুম and why M. Hamel was wearing his special dress. Next paragraph sense কৰিবা, then লিখিবা then M. Hamel asked Franz to recite the rules on participles. তাৰপিছত M. Hamel কি কৰিছিল ফ্ৰেঞ্চক সেই পাৰ্টিচিপলৰ ৰুলছবোৰ সুধিছিলে। He could reply nothing, but সি একো এনচাৰ দিব পৰা নাছিলে। But M. Hamel didn't scold him for his inability to recite the lesson on participle. But that day কি কৰিছিল মিষ্টাৰ হামেলে ফ্ৰেঞ্চক একো কোৱা নাছিলে, একো গালিও দিয়া নাছিলে, যদিও সি পাৰ্টিচিপলৰ ওপৰত একো ক'ব পৰা নাছিলে। Contrary to it, he blamed the people of Alsace for their habit of not doing things নহয় দেই, এইটো things হয়, যি হ'ব লাগে things in time. He blamed the French guardian for their indifferent attitude towards learning. He blamed even himself for his negligence towards teaching. So he কি কৰিছিল নিজকো ব্লেম কৰিছিল, পেৰেণ্টছবিলাককো ব্লেম কৰিছিলে, লগতে ষ্টুডেণ্টখিনিকো কৰিছিলে। ষ্টুডেণ্টখিনি সময়ত শিকা নাছিলে সেইকাৰণে ব্লেম কৰিছিলে। গাৰ্জেনবিলাকে কি কৰিছিল ল'ৰা ছোৱালীবোৰক স্কুলত পঠোৱাৰ পৰিৱৰ্তে সিহঁতে কি কৰিছিল কিছুমান ফাৰ্ম বা মিলত কাম কৰিবলৈ পঠাইছিল, যাতে সিহঁতে অলপ কি কৰিব পাৰে টকা উপাৰ্জন কৰিব পাৰে। আৰু এম হামেলে নিজকো ব্লেম কৰিছিল, কাৰণ তেওঁ কি কৰিছিল কেতিয়াবা মাছ মাৰিম বুলি ভাবিলে ল'ৰা ছোৱালীবোৰক স্কুল বন্ধ দিছিলে, লগতে অন্যান্য কামতো ল'ৰা ছোৱালীবিলাকক খটুৱাইছিলে, যেনেকৈ ফুলত পানী দিয়া ইত্যাদি। Now since paragraph, after that M. Hamel talked to the French language, saying that it was the most beautiful, the clearest and the most logical language in the world. He also reminded the people of their utmost duty to guard their language at any cost. Then he opened a grammar and taught so patiently and attentively the
and attentively that everything seemed easy for the students. The next lesson was in writing. So এম হামিলে তাৰপিছত কি কৰিছিলে ফ্ৰেঞ্চ লেংগুৱেজৰ ওপৰত কৰিছিল তেওঁ কৈছিল যে ন ফ্ৰেঞ্চ লেংগুৱেজ was the most beautiful, the clearest and the most logical language in the world, and they must guard it among themselves and they should never forget their language. Then he opened a grammar book and taught grammar, and that day he taught the students very patiently and attentively. আৰু এনেকুৱাকৈ পঢ়াইছিল যাতে তেওঁ যিমানখিনি জানে গোটেইখিনি তেওঁ যাতে ষ্টুডেণ্টক দিব পাৰে। আৰু তাৰপিছত তেওঁ কি কৰিছিলে ৰাইটিঙৰ ওপৰত ক্লাছ লৈছিলে। That day M. Hamel brought new copies and the students were writing them quite silently. আৰু সিদিনাখন এম হামেলে লগত কি কৰিছিল কিছুমান নিউ কপি লগত লৈ আহিছিল আৰু তাত কি বুলি লিখা আছিল সেই কপিবিলাকত ফ্ৰেঞ্চ এলচেক বুলি লিখা আছিলে। কেতিয়াবা 1 মাৰ্কছত সুধিব পাৰে। While they were doing so, M. Hamel was gazing at everything in the classroom as if he would draw them in his mind. The next and the last lesson was in history. He took his lesson to the last while the babies were chanting their ba baby. Now since paragraph. Then the church clock struck 12, indicating the closing hours of the school. M. Hamel stood up from his chair. He wanted to tell something, but so heavy was the agony on him that he could not go on. Then he turned to the blackboard, took a piece of chalk, and with all his might, he wrote Vive la France. Vive la France মানে হৈছে long live France. Then he announced that the school was dismissed. Now next question. Draw a character sketch of M. Hamel as it is shown in the last lesson. So এইটো কুৱেশ্যনত কি লিখিব দিছে এম হামেলৰ কেৰেক্টাৰ স্কেটছটো লিখিব দিছে এম হামেলৰ চৰিত্ৰটোৰ ওপৰত লিখিব দিছে নাও চি আনচাৰ এম হামেল was a strict and dedicated teacher. He had been teaching in that French school for 40 years. He had a iron ruler and often rapped it on the table. He enjoyed a great respect in the town. On the day of the last lesson, old Hauser, former mayor, and the former postmaster also came to school and sat on the back benches in the classroom, as if they were his students. This was their way of paying respect to him. So, M. Hamel এজন কি আছিলে একেবাৰে ডেডিকেটেড এণ্ড ষ্ট্ৰিক্ট টিচাৰ আছিলে আৰু তেওঁ এই স্কুলখনত প্ৰায় 40 বছৰ ধৰি কাম কৰি আছিলে। তেওঁৰ এডাল আইৰণ ৰুলাৰ আছিলে যিডালেৰে তেওঁ কি কৰিছিলে টেবুলত কোবাইছিলে যাতে ষ্টুডেণ্টবিলাকে তেওঁক ভয় খায় আৰু তেওঁৰ সেই যিখন টাউনত কাম কৰিছিলে আলচেক যিখন ঠাই আছিল তাত তেওঁৰ বহুত বেছি সন্মান আছিলে কাৰণ তেওঁ তাত 40 বছৰৰ পৰা এজ এ টিচাৰ সেৱা কৰি আছিলে। চ' সিদিনাখন একেবাৰে শেষৰ দিনা কি কৰিছিল গাঁৱৰ মানুহবোৰে স্কুললৈ আহিছিলে ওল্ড হাউচৰ আহিছিলে ফৰ্মাৰ মেৱাৰ ফৰ্মাৰ পোষ্টমাষ্টাৰ তেওঁলোকে কি কৰিছিলে সিদিনাখন ক্লাছৰ লাষ্টত যিখিনি খালী বেঞ্চ থাকে সদায় সেই বেঞ্চখিনিত বহি আছিলে সিদিনাখন তেওঁলোকক এনেকুৱা লাগিছিল যেন তেওঁলোকক কি হয় এজন ষ্টুডেণ্ট হয়। সেইদিনাখন সিহঁতে স্কুলত উপস্থিত থাকি যেন সিহঁতে কি কৰিব বিচাৰিছিল এম হামেলক সিহঁতৰ সন্মান দিব খুজিছিল সিহঁতৰ এইটো এটা ৱে আছিল কি কৰাৰ সেই টিচাৰজনক অৰ্থাৎ এম হামেলক সন্মান জনোৱাৰ। On that melancholic day of the last lesson, M. Hamel wore fine Sunday clothes, which he generally wore only on inspection and prize days. Though M. Hamel was going away, he did his duty till the last. He took all the classes with so much patience. It seemed almost as if he wanted to give his students all he knew before going away and to put it all into their heads at one stroke. M. Hamel was a true patriot. He loved French language very much. According to him, French language was the most beautiful, logical, and clearest language in the world. On his last day at school, he told the pupils that they must not neglect their language. He assured them that if they learned and protected it, it would help them to get their freedom back. So, M. Hamel কি আছিলে এজন ট্ৰু পেট্ৰিয়ট আছিলে নিজৰ লেংগুৱেজটোক বহুত বেছি ভাল পাইছিলে সকলোৱে নিজৰ লেংগুৱেজটোক বহুত বেছি ভাল পায় আৰু তেওঁৰ মতে কি আছিলে ফ্ৰেঞ্চ লেংগুৱেজ ৱাজ দ্য মোষ্ট বিউটিফুল লেংগুৱেজ ইন দ্য ৱৰ্ল্ড চবতকৈ মানে ধুনীয়া লেংগুৱেজ আছিলে লজিকেল আছিলে ক্লিয়াৰেষ্ট আছিলে
এণ্ড সিদিনাখন একেবাৰে শেষৰ দিনা কি কৰিছিল সিহঁতক গোটেই ষ্টুডেণ্টবিলাকক লগতে এল্ডাৰলি পিপুলবিলাকক এডভাইচ দিছিলে যাতে সিহঁতে নিজৰ ভাষাটো পাহৰি নাযায় আৰু নিজৰ ভাষাটোক সদায় কি কৰে নিজৰ মাজত সংৰক্ষিত কৰি ৰাখে আৰু যদি এনেকুৱা হয় সিহঁতে হয়তো এটা সময়ত কি হ'ব নিজৰ ফ্ৰীডম নিজে ঘূৰাই পাব